লাগিছিলে এতিয়া থবলৈ গৈ আছোঁ যিহেতু বেটা গৈ আছে আমাৰ এটি ভাইটি মা এটি ভাইটি চব গৈ আছোঁ আমি থবলৈ ডিগবৈ টিঙাই গৈ আছোঁ মাকুম পামগৈ এতিয়া মাকুম বাইপাছ বাকী আমি এতিয়া নেনাহঁতক থ'ব আহিলোঁ যিহেতু এয়া দলঙৰ ওচৰত ৰখি ককাইহঁতৰ লগত বেটাহঁতে ক'লে কি এটা ভিডিঅ' বনাই দিয়ক তো বনাইছোঁ গতিকে যিমান যি হওক এটা মানে দৃশ্য বাগান এখন দেখিলোঁ ইমান ধুনীয়াকৈ বাগানখন মানে লাগিছে তো সেই সৌন্দৰ্যটো মানে বেটাহঁতক কৈছোঁ ইয়াতে এটা মানে এনেকুৱা চেনেহীবিলাক দূৰৰ পৰা ভাল লাগিছে যিহেতু এখন দলং আছে দলংখন ইয়াত ইমান ধুনীয়া এখন দলং আমি এতিয়া দলঙৰ পৰা তললৈ নামি যাম তো গাড়ীলৈ যাওঁ ইমানতে বাই বাই কৈ দিয়া এটা চবকে বাই বাই এতিয়া আমি যাব ওলাইছোঁ এনায়েকৰ ঘৰলৈ থ'বলৈ এনায়েকে যিহেতু বহি আছে গাড়ীতে তো বহাই মেলি আমি গাড়ীত বহি আছে এনায়েকক থ'বলৈ ওলাইছোঁ এয়া এনায়েক আমি যাওঁ এতিয়া হেপী হলি যোগে কোৱা হেপী হলি যোগে আৰু যোগে হেপী হলি আমাৰো এই মন গ'ল যিহেতু আপোনালোকে খেলি আছে এতিয়া খেলিব পৰা নাই আলহী আহিছোঁ যিহেতু চাবুৱাৰ পৰা এই টিঙাই যাওঁ এতিয়া এই কলটো লেম্প মাৰিব দেই এইফালে মাজত যিহেতু খেলিছোঁ আৰু ভালকে মৰম কৰি কিনে ভালকে সানি দিছে চবৰ লগতহে আজি শিশুহে কিন্তু ৰখিব নোৱাৰিলোঁ আকৌ যিহেতু হোলী খেলিছে হোলী অকণমান ৰং লগাইছে তো হোলী অকণমান আমাৰ মন যায় এয়া ৰং লগাইছে সকলোৱে খেলিছে হোলী খেলিছে অকণমান ভিডিঅ' বনাইছোঁ এয়া খেলিছে ভাল লাগিছে যিহেতু তেওঁৰ লগত ভাল লাগিছে ইয়াৰ সকলোৱে খেলিছে এয়া হোলী খেলিছে চবেই ভাল লাগিছে হোলীও ভিডিঅ' ভণ্টি এটা খেলিছে সেয়া সকলো এটা দৃশ্য ভাল লাগিছে হোলীও চেম টু ইউ বেটা চেম টু ইউ দেই চেম টু ইউ যিটো হোলী দিন ন খেলিলা বেটি দিয়া ফুট এটা দিয়া বাৰু বাইক ভাইক ন এয়া পথাৰকক নমো কৰিছে নাতিয়েকে এয়া এতিয়া যাব লৈছোঁ আমি যিহেতু খাই বৈ আজৰি হ'লোঁ ভাইটি আমি গৈ থাকোঁ এতিয়া আইতাৰ লগত দুদৰ লগত থাকিবা দুদৰক চাবা আৰু তুমি দেই এয়া আমি এতিয়া এয়া খাই বৈ ল'লোঁ চচুৰ পৰা যাব লৈছোঁ ঘৰলৈ ব'লা এতিয়া যাব লৈছোঁ খাই বৈ খালোঁ বলোঁ এতিয়া লোকেল মুৰ্গী খালোঁ খাই বৈ আমি লাহে লাহে এতিয়া শকত হৈ গৈ থাকোঁ আৰু বাট বাকীনে বৈ গৈছোঁ এই বাবা গৈ আছোঁ এইফালে আহা এতিয়া মানে বেটা বাই বাই দিয়া এনাক কৈ দিয়া বাই বাই দি দিয়া দৌৰক বাই বাই দি দিয়া দাদাক বাই বাই কৈ দিয়া ঠিক আছে বাই বাই